স্কুলৰ নাম মাজুলী হাইলেণ্ড হামিংবাৰ্ড স্কুল আহিছিলে মই মানে এইটো ৰক্ষা কৰিবলৈ পিছত মানুহ এজনে গৈ বচালে আৰু আমি মৰিয়ে বুলি এইটো মাজুলী কুলামা আৰু কুলামা যিটো আমাৰ নাম হেল্ল' ইনষ্টাগ্ৰাম কমেণ্ট ষ্টুডিঅ' মই মহেশ ব্লগ তো গাইজ সিয়ক ভিডিঅ' আছে আই পি মই দেখো নাম মিডিয়াম ক নোলো প্ৰথম ইনষ্টাগ্ৰাম কাটা গপ তো গাইজ মই সিপিনে ভিডিঅ' বনাই কমা নাই তো সিৰিয়ং আছে পাঁচ ভিডিঅ' নাই তো গাইজ মালকে এঠা বজা দ মাজুলী কুলামুৱা আনে দ তো ষ্টুডেণ্ট তিনিজন ক বুঢ়ী খাঙম না তাত পাছো দুং তো গাইজ এডেম্পিনে গতনাঙে মাজে মাজে চলি তিলাঙাই দুং গাড়ী এক্সিডেণ্ট টানিয়ে দামকে তো অলপ চাপ আনে দ বুঢ়ী কাং চিকাং তো অলপ দেখ অঙমাকল চিকাং এডেবোৰ গাইজ চলি তিলাঙাই দুং আৰু গাইজ আপোনাৰ সেই ভিডিঅ'ছে মাজক কাৰ পতকা ন অকলো কাপৈ ইকান কাপৈ ইমান এডেম আপোনাৰ মোক চিনাকি চুব আৰু ভিডিঅ' চেম চেকো চেকো মোক চেনেল চাব আনুপ গা দিম বোলো প্লিজ চেনেল চেম ছাবস্ক্ৰাইব দি থৈ গাঁও আছে ভিডিঅ' চেম নোলোকে আজনাৰণ কৰিলে শ্বেয়াৰ টকা যাতে যেন আপোনাৰ আজনাৰণ কৰিলে তললা গৈ গ'ল লেলা দপে অকে তো গাইজ আৰু আপোনাৰ আওমাম চিন ৰখাই লংকা তো আপোনাৰ আনালো বোলো চিন ৰিচুকল বিৰাট তো গাইজ আৰু ভিডিঅ' চেম স্কিম আপে আপোনাৰ খালি পতাম মিচিৰেঙাম অৰক নলু কাতৈপ চুপাক উল্লুং বুৰুৱাই নাম ঘটনা দেম চ' অতিক বত্তানে ঘটনাংকা আজি এদে ঘটনাংক ৰক অতিক সাহকলা এদে কনাং আপিদ কাপ বাচিকা চেক বচাইত বুলুক আমি নাম নেহা সংগীতা সুলেকা পূজা তোমাই বুলুক কাপ এদম বাচিকাল এদে গোটেই দৌৰি দেম বুলুক পূজাক নাপাঙ স্কুলৰ পৰা আহিছিল স্কুলৰ নাম মাজুলী হাইলেণ্ড হামিংবাৰ্ড স্কুল আহিছিল আৰু নাওটো সৰু আছিল চাইকেলকেইটা আমি ৰখালে তাৰপিছত আমি চাৰিজনে নাওৰ পৰা আহিছিলোঁ আহোঁতে কিবা বাওঁত কিবা নাওটো কিবা বাহুত লাগি ধৰিছিল তাৰপিছত নাওতে পানী সোমালে আৰু নাওটো কিবা ঘূৰি গ'ল আমি বাওঁটো কিবা দৰি পিনি নাওটো বাহৰ ওচৰলৈ আহিছিলে মই মানে এইটো ৰক্ষা কৰিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু লাগি গ'ল তাৰ পাছত মই ধৰিব লগা হ'ল তাৰ পৰা মানুহ এজন আহিছিলে আৰু আমাক কোঠাৰ ওচৰত ধৰি ৰাখিছিলে নহ'লে আমিও বহি গ'লোহেঁতেন ভয় খাইছিলোঁ আমি তাৰপিছত মানুহ এজনে গৈ বচালে আৰু মই ভাবিছিলোঁ আমি মৰিয়ে বুলি কিন্তু মানুহ এজন আমাক বচালে আৰু পানী খাইছিলা নেকি নাই কোৱা মই বাঁহৰ খুঁটাটোত ধৰি আছিলা বিশেষকৈ আমাৰ ইয়াত যিটো কুলামুৱা যিটো মাজুলী কুলামুৱা আৰু কুলামুৱা যিটো আমাৰ নামনি উজনি কুলামুৱাৰ যিখিনি কানেকশ্যন যিখিনি কানেক্টিভ যিটো নদীৰ যিটো মানে যাতায়াত ব্যৱস্থা সেই ব্যৱস্থাখিনি বৰ্তমান অৱস্থালৈকে উচল নাই হোৱা অন্ততঃ এই টুলুঙা নাৱৰে আমাৰ যাতায়াত অব্যাহত থাকিব লগা হৈছে আৰু এই টুলুঙা নাৱৰেদি কণ ছাত্ৰ ছাত্ৰীসকলক আমি মাজুলী আগশাৰী বিদ্যালয় হিচাপে হামিংবাৰ্ড ইংলিছ মিডিয়াম স্কুলত ছাত্ৰ ছাত্ৰীসকলক মানে পঢ়াব লগা হৈছে টুলুঙা নাৱেদি কিন্তু ইয়াত আমাৰ ভৰসা কি আছে আমাৰ ইয়াত একো ভৰসা নাই সেইকাৰণে কালি যিখিনি দুৰ্ঘটনা ঘটিছে দুৰ্ঘটনাটো বৰ মৰ্মান্তিক ঘটনা আছিলে ভগৱানে বচালে বুলি ছাত্ৰ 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 ছাত্ৰীবিলাক অলপ বাচিছে আৰু স্থানীয় যুৱকসকলে বা স্থানীয় ৰাইজে অলপ মানে পানী সাঁতুৰি হ'লেও ছাত্ৰীসকলক বচাইছে বুলি ভগৱানে অলপ বচালে নহ'লেতো এই চাৰিগৰাকী ছাত্ৰীটো আমি এটা
দিনক দিন দুপুরতে হেরুবলগা হলেহেতেন